কয়লার অবৈধ খননে প্রাণ ললে প্রাঞ্জল মরাণৰ। আৰু কিমান প্রাঞ্জলৰ প্রাণ গলে হাৰ পাব চৰকাৰ? কয়লার অবৈধ লুণ্ঠনৰ বিৰুদ্ধে কিয় নিমাত চৰকাৰ? বাঘৰ দৰে জপিওৱা মুখ্যমন্ত্ৰী কিয় প্ৰতিক্ৰিয়াহীন? ন্যায়ালয়ৰ মজিয়াত উন্মোচিত কয়লাৰ কলা বেহা, প্ৰাণ গল প্ৰাঞ্জল মৰাণৰ। লিডুত কয়লা খান্দিবলৈ গৈ নিখোজ হোৱা প্ৰাঞ্জল মৰাণৰ মৃতদেহ ওলাল লিডুৰ অবৈধ কয়লা খনিত। প্ৰায় দুমাহ ধৰি নিখোজ হৈ ৰোৱা প্ৰাঞ্জলৰ মৃতদেহৰ লগতে পোহৰলৈ আহিল অসমত চলি থকা খনিজ সম্পদ লুণ্ঠনৰ এক অন্ধকাৰ অধ্যায়। প্ৰাঞ্জলৰ মৃত্যুৱে প্ৰমাণ কৰি গ'ল তিনিচুকীয়াৰ লিডু, মাৰ্ঘেৰিটা, টিৰা, টিককত চলি আছে কয়লাৰ মুক্ত আৰু অবৈধ খনন। বাৰম্বাৰ অভিযোগ উঠিছে কয়লাৰ অবৈধ খননৰ, বাৰম্বাৰ তথ্য পোহৰলৈ আহিছে। কিন্তু লিডু মাৰ্ঘেৰিটাত চলিয়ে আছে কয়লাৰ অবৈধ আৰু অবাধ খনন। চৰকাৰ প্ৰশাসনক বৃদ্ধাংগুষ্ট দেখুৱাই দিনে নিশাই কয়লা মাফিয়াই চলাই গৈছে খনন। কিন্তু তাৰ পাছতো নিমাত নিশ্চুপ। দহ টকাৰ অনিয়ম দেখিলেই বাঘৰ দৰে জঁপিয়াই পৰাৰ হুংকাৰ দিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰী নিমাত হৈ থাকিলেও দিহিং পাটকাইত চলি থকা কয়লা খননৰ স্বৰূপ উদং খাইছে গুৱাহাটী উচ্চ ন্যায়ালয়ত। গুৱাহাটী উচ্চ ন্যায়ালয়ত কেন্দ্ৰীয় চৰকাৰে স্পষ্ট ৰূপত সদৰি কৰিছে লিডুত চলি থকা নাই কোল ইণ্ডিয়াৰ খনন, কয়লাৰ খনন চলাইছে অন্য ব্যক্তিয়ে। তিনিচুকীয়াকে ধৰি ৰাজ্যৰ কেইবাখনো জিলাত চলি থকা কয়লাৰ অবৈধ খনন সন্দৰ্ভত উচ্চ ন্যায়ালয়ত দাখিল কৰা হৈছিল কেইবাখনো ৰাজহুৱা স্বাৰ্থজনিত আবেদন। অন্যতম আবেদনকাৰী আছিল অসম জাতীয় পৰিষদৰ উপদেষ্টা শিক্ষাবিদ বসন্ত ডেকাও। এই আবেদনসমূহৰ শুনানি গ্ৰহণ কৰি বিগত 31 মাৰ্চত উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ, বন্ধ কৰক অসমত চলি থকা কয়লাৰ অবৈধ খনন, কয়লা খনন বন্ধ কৰিবলৈ তৎকালে ব্যৱস্থা লওক চৰকাৰে। কিন্তু কোনে চলাই আছে কয়লাৰ মুক্ত অবৈধ খনন? এয়া 2019 চনতে অসম চৰকাৰৰ ভূতত্ব আৰু খনি বিভাগে তিনিচুকীয়া জিলাৰ কয়লা মাফিয়াৰ তালিকা। এই নামকেইটালৈ মন কৰক, গোবিন্দ ছেত্ৰী, বি গণেশ, গোবিন্দ প্ৰসাদ, সুনীল গুৰুং, বিষ্ণু শৰ্মা, জিত, বিক্ৰম, ৰাজা দত্ত, পিটিকা, মিণ্টু ফুকন, সাগৰ ভূঞা, মুন্না জাকিৰ, মইনুল হক লস্কৰ, পান্না লিডু, ৰাজু খান, প্ৰদীপ সিং, কৰণ সিং, ৰাধা চেতিয়া। এইকেইজন কয়লা মাফিয়াৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ 2019 চনৰ 12 মাৰ্চত তিনিচুকীয়াৰ উপায়ুক্তলৈ চিঠি লিখি আহ্বান জনাইছিল ভূতত্ব আৰু খনন বিভাগৰ সঞ্চালক জি এছ পানেশ্বৰে। কিন্তু ৰাজনৈতিক নেতাৰ আশীৰ্বাদ শিৰত লৈ থকা বি গণেশ, গোবিন্দ ছেত্ৰী ইমানেই ক্ষমতাশালী যে তেওঁলোকক কোনো আইন কানুনে চুব নোৱাৰে। ছেত্ৰী গণেশ বাহিনীৰ ছত্ৰছায়াত চলি থকা কয়লাৰ অবৈধ খনিতেই প্ৰাণ গ'ল প্ৰাঞ্জল মৰাণৰ। কিন্তু আৰক্ষীয়ে ঢুকি নোপোৱা দূৰত্বত এতিয়াও লৈ যাব বি গণেশ আৰু গোবিন্দ ছেত্ৰীৰ দৰে ডাঙৰ কয়লা মাফিয়াবোৰ। হয়তো বি গণেশ, গোবিন্দ ছেত্ৰীৰ সন্মুখত পৰিত্যক্ত হৈ ৰ'ব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশো, কাৰণ ন্যায়ালয়ৰ নিৰ্দেশ গাপ দি ৰখাৰ চেষ্টাও ইতিমধ্যে আৰম্ভ হৈছে। সেইবাবেই প্ৰশ্ন উঠিছে কয়লাৰ অবৈধ খননে প্ৰাণ ল'লে প্ৰাঞ্জল মৰাণৰ, আৰু কিমান প্ৰাঞ্জলৰ প্ৰাণ গ'লে সাৰ পাব চৰকাৰ? কয়লাৰ অবৈধ লুণ্ঠনৰ বিৰুদ্ধে কিয় নিমাত চৰকাৰ? বাঘৰ দৰে জঁপিওৱা মুখ্যমন্ত্ৰী কিয় প্ৰতিক্ৰিয়াহীন? নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।